গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোকৰ সকলোৰে খবৰ খাতি ভালে আছে। আৰু আজি এটা নতুন আমি জেগালৈ যাম, এটা নতুন এটা ট্ৰিপ ষ্টাৰ্ট কৰিম আজিৰ পৰা, আৰু এটা নতুন সম্পূৰ্ণ নতুন এটা এক্সপিৰিয়েঞ্চ ল'ম আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, মই কি কৰিম কি নকৰিম। তো এতিয়া নকওঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব, কৈ থাকিম কি হ'ব কি নহ'ব। আৰু এইটো মানে কি হ'ল, আপোনাৰ ইউটিউবত আমাৰ অসমৰ পৰা তেনেকৈ মই ইমান দেখা নাই, মানে আপোনালোকে যদি দেখিছে গম নাপাওঁ, কিন্তু মই নিজে দেখা নাই। তো আপোনালোকে যদি দেখিছে কমেণ্ট কৰিব কি কৰিম, মই কৈ আছোঁ বাৰু, লাষ্টলৈকে ক'ম আপোনালোকক, ভিডিঅ'টো চাই থাকিব। এতিয়া ফাৰ্ষ্টত মই ফ্ৰেছ হৈ পেলাই এতিয়া যাম, মই ধেমাজি যাম, ধেমাজিত প্ৰিয়মৰ ওচৰত যাম। প্ৰিয়মৰ লগত আমি, প্ৰিয়ম আৰু মই দুটাই ট্ৰিপটোত যাম, আৰু বেলেগ এটা এক্সপিৰিয়েঞ্চ আৰু মই কৈ থাকিম বাৰু, আপোনালোকে গম পাব লাষ্টলৈকে। খুব ভাল লাগিব, খুব ধুনীয়া ধুনীয়া আপোনাৰ জেগাবিলাক আপোনালোকৰ লগত যাম আপোনালোকৰ লগত। আৰু এতিয়া মই জলদি জলদি ৰেডি কৰি লওঁ, এফালে দেখিছে পেকিং চলি আছে এফালে, তো পেকিং হৈ ল'ব, তাৰপিছত এতিয়া ফ্ৰেছ হৈ মেলি ওলাই যাম আৰু ধেমাজিলৈ যাম। আৰু তাৰ আগত চব এটা বস্তু দেখুৱাওঁ আপোনালোকক, এখন ড্ৰোনখন মোৰ ঠিক হৈ গ'ল, বহুত দিন হৈ গ'ল, বেয়া হৈ আছিলে, তো ফাইনেলি ড্ৰোনখনো ঠিক হৈ গ'ল। আপোনালোকে দেখা পাব ধুনীয়া ধুনীয়া জেগাবিলাকত, ধুনীয়া ধুনীয়া ড্ৰোনছত দেখা পাব, সকলোবিলাক দেখা পাব। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু বাকীবিলাক কৈ আছো বাৰু ৰাস্তাত, আপোনালোকে ভিডিঅ'টোত থাকিব লাষ্টলৈকে। আৰু ঘৰৰ পৰা ফ্ৰেছ হৈ মেলি ওলাই আহিলোঁ, ধেমাজিলৈ যাম এতিয়া, আপোনালোকে দেখি আছিলে। আৰু ইয়াত আহিয়ে মোৰ আজি লাগটো খুব ভাল, আহিয়ে এইফালে লোহিত দাক লগ পালোঁ, আৰু লোহিত দাৰ হেৰি পাৰ্লাৰখনলৈ গ'লোঁ, ডুমডুমাত যিখন আছে আপোনাৰ ইউনিছেক্স পাৰ্লাৰ TNC, তালৈ গ'লোঁ আৰু তাতে প্ৰস্তুতি বাক লগ পালোঁ। আপোনাক মই ভিডিঅ'টো অলপ দেখুৱাই দিম বাৰু। TNC ইউনিছেক্স পাৰ্লাৰখন ডুমডুমাৰ সুন্দৰ এটা পৰিৱেশ, আৰু প্ৰস্তুতি বাক লগ পালোঁ, আৰু এইফালে লগ পালোঁ সিদ্ধাৰ্থ দাক লগ পালোঁ, খুব ভাল লাগিলে, বহুত দিনৰ পিছত লগ পালোঁ সিদ্ধাৰ্থ দাকো। তাৰপিছত এতিয়া ইয়াত আহি পেলাই একেলগে এসাঁজ খালোঁ, আমি এসাঁজ খালোঁ গোটেই কেইজনে ইয়াতে, আৰু দেখা যাওক আপোনালোকক মই ভিউটো এবাৰ। আৰু আপোনালোকে দেখিছে খুব ধুনীয়া ভিউ, আৰু আপোনালোকে ইয়াত আহি পেলাই এসাঁজ খাব পাৰিব, খুব ধুনীয়া অসমীয়া থলুৱা খাদ্যৰ আপোনালোকে জুতি ল'ব পাৰিব ইয়াতে। ইয়াৰ অনাৰজন হৈছে লোহিতদা, লোহিতদা আমাৰ কেফেৰ ওচৰৰে, আপোনাৰ যিখন আপোনাৰ হেৰি আছে ইউনিছেক্স পাৰ্লাৰ আছে, তেওঁ তাৰে অনাৰ হয়। আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে, আহি খুব ভাল লাগিলে, খুব ধুনীয়া, খুব মানে এসাঁজ খালোঁ আমি একেলগে, খুব ভাল লাগিলে, খুব টেষ্টি হৈছিলে ন, ধুনীয়া, বহুত ভাল লাগিলে খাই পেলাই। আপোনালোকে আহিব পাৰে, আৰু গাহৰি মাংস খালে বহুত ধুনীয়া, বহুত টেষ্টি হয়, আপোনালোকে আহিব কেতিয়াবা টেষ্ট কৰিব। আৰু এইফালে একদম হাইৱে কিনাৰতে, এইফালে NH-37ৰ একদম কিনাৰত, ডনবক্সকৰ অপজিট ছাইডত, আপোনালোকে আহিব কেতিয়াবা টেষ্ট কৰিব, খুব ভাল লাগিব। আৰু এতিয়া খুব এটা মোৰ মানে ইণ্টাৰেষ্টিং কথা হ'ল, এতিয়া মই ইয়াৰ পৰা সিদ্ধাৰ্থৰ লগত যাম ডিব্ৰুগড়লৈকে, আৰু ফাৰ্ষ্ট লিফ্টটো পাই গ'লোঁ, তাৰপিছত হেৰিলৈকে যাম ডিব্ৰুগড়ৰ পৰা, আকৌ তালৈকে যাম ধেমাজিলৈকে, আকৌ বেলেগ কিবা যাব লাগিব। তো এতিয়া কি কৈ থাকোঁ, সিদ্ধাৰ্থলৈকে যাম আমি গোটেই জাৰ্ণিটো। ধেমাজি পাওঁতে আন্ধাৰ হৈ যাব, 7টামান বাজিব চাগে। ঠিক আছে দাদা, যাব দেই, অঁ বাই বাই, থেংক ইউ দেই, ঠিক আছে যাব। আৰু এতিয়া গাড়ীৰ কাৰণে ৰৈ আছোঁ ইয়াতে, আৰু 6:30 বজাৰ পৰা ৰৈ আছোঁ, আৰু এতিয়া সময় 7:35 হৈছে, তো 8টা বজাত বোলে এখন গাড়ী আছে, ছুপাৰ এখন আছে, তো সেইটো কাৰণে ৰৈ আছোঁ।
আৰু ফাইনালি বহুত দেৰি ৰৈ থকাৰ পিছত চুপাৰখন পালোঁ আৰু এতিয়া গৈ থাকোঁ ধেমাজিলে, তাত প্ৰিয়ম ৰৈ আছে। আৰু ফাইনেলি ধেমাজি আহি পালোঁ আৰু এইখনে হৈছে ধেমাজি টাউন আৰু ধেমাজি ইয়াতে আহি পেলাই ৰ'লোঁ। চুপাৰখন ৰখাই দিলে, ইয়াতে ৰৈ আছোঁ প্ৰিয়মৰ কাৰণে। প্ৰিয়ম আহিব এইফালৰ পৰা, তো চাওঁ অকণমান টাইম ৰৈ আছোঁ, ভালে বাট চাই আছোঁ। বহুত যোৰ ভাগৰ লাগিছে, জলদি যাম, আজি ফ্ৰেছ হ'ম। কৈ আছোঁ বাৰু কাইলৈ কি হ'ব প্লেনিংটো, কৈ আছোঁ প্ৰিয়ম আহিলক। ইয়াতে ৰৈ আছোঁ আৰু এতিয়া সময় হৈছে, কেইটা বাজিলে, 10:31। হেল্ল' প্ৰিয়ম আহিছে এইফালৰ পৰা। আ গেয়া আ গেয়া বাপৰে, বহুত বঢ়িয়া বঢ়িয়া, মজাকৈ আহিলোঁ। মই কষ্ট হোৱা নাইতো, একো হোৱা নাই। ৱেলকাম টু ধেমাজি, বহুত বাৰ হ'লোঁ, ৱেলকাম টু ধেমাজি। তাৰ বহুত দিনৰ পাছত আহিছোঁ ধেমাজি, বহুত দিন, ডাঙৰ হ'ল ধেমাজি, ধেমাজি ডাঙৰ হ'ল। আৰু কাইলৈ মেইন ট্ৰিপটো কাইলৈ ষ্টাৰ্ট হ'ব, কাইলৈ ষ্টাৰ্ট হ'ব, যিটো কাইলৈ পূৰা এক্সাইটমেণ্ট হৈ আছোঁ, নতুন এটা কিবা এটা কৰিবলৈ গৈ আছোঁ। তো কৈ আছোঁ কি কৰিবলৈ গৈ আছোঁ, অলপ পিছত কৈ আছোঁ। আৰু ফাইনেলি আহি পেলাই পাই গ'লোঁ, প্ৰিয়মৰ ঘৰত আহি পাই গ'লোঁ। বহুত ভাগৰ যোগৰে আহি পেলাই পালোহি, যদি এতিয়া ভাত খাওঁগৈ, আৰু মায়ে ফালে ভাত ৰেডি কৰি আছে, আমি খাই ল'ম। তই খালিনে ভাত? একেলগে খাম আমি ভাত, একেলগে ভাত খাই পেলাই আজি সোনকালে হ'ম। আৰু মই কৈ আছিলোঁ আপোনালোকক যে লাষ্টত ব্লগটোৰ একেবাৰে লাষ্টত ক'ম যে আপোনালোকক আমি ক'লৈ গৈ আছোঁ, কি কৰিবলৈ গৈ আছোঁ। তো এইটো এটা আমি একেবাৰে নতুন কিবা এটা কৰিবলৈ গৈ আছোঁ। প্ৰিয়মে লাষ্ট টাইম কৰিলে, এতিয়া নক'বি, এইটো ইণ্টাৰেষ্টিং ৰাখ, নক'বি কাইলৈ ক'ব, নেক্সট গম পাব বহুত ইণ্টাৰেষ্টিং হয়, আপোনালোকে চাই থাকিব। আৰু প্ৰিয়মে এইটো বস্তু কৰিলে আগতে, মই এক্সপিৰিয়েঞ্চ লৈ ইয়াক লৈ আহিছোঁ, কিন্তু এতিয়া গুলুমুলু হৈ গৈছে, দেখিছে নাই, পেটৰ গুলুমুলু হৈ গৈছে, ইমান মোটা হৈ গৈছে। ট্ৰেকিং চেকিং কৰিম ন, তেতিয়া চব অলপ খিনাই হৈ যাব। তো আজি ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। আকৌ এটা নতুন ভিডিঅ' লগ পাম কাইলৈ, শ্বেয়াৰ কৰিব, ইয়াৰ কাৰণে লাইকো কৰিব, সাবস্ক্রাইব কৰিব, নতুন নতুন ভিডিও লৈ আহিম, সাপোর্ট কৰিব। ইমান কষ্ট কৰি যে আমি উলাব লৈছো, এতিয়া নেক্সট ভিডিওটো কাইলৈ গম পাব কি কৰিবলৈ গৈ আছো, বহুত ইণ্টাৰেষ্টিং হ'ব। তো চাই থাকিব ভিডিওটো।